অসমৰ ৰাজনীতিৰ এটা গুৰুত্বপূৰ্ণ খবৰ বিজেপিৰ বাবে গুৰুত্বপূৰ্ণ খবৰ অসমত 2024 ৰ বাবে গুৰুত্বপূৰ্ণ খবৰ 2026 ৰ বাবে ভাল খবৰ নেকি সেই খবৰটো জনাবলৈ গৈছো অসমৰ ৰাজনীতিলৈ আহি আছে অতি সোনকালে সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আকৌ অসমৰ ৰাজনীতিলৈ অতি সোনকালে আহি আছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাইছো অসমৰ ৰাজনীতিৰ অন্যতম গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি জনাইছো সেই খবৰটো উল্লেখ যে অসমৰ ৰাজনীতিৰ অতি সোনকালে আকৌ এবাৰ সৰ্বানন্দ সোণোৱালে ভুমুকি মাৰিব আজি 19 সেপ্টেম্বৰ এই 19 সেপ্টেম্বৰত আমি আপোনালোকক জনাইছো সেই ডাঙৰ খবৰটো 2026ত সৰ্বানন্দ সোণোৱালে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বিজেপিৰ হৈ উল্লেখ যে 2024 আৰু 2026ত অসমৰ প্ৰেক্ষাপটত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আকৌ অসমৰ ৰাজনীতিত এগৰাকী গুৰুত্বপূৰ্ণ সৈনিক হিচাপে গুৰুত্বপূৰ্ণ দায়িত্ববাহী হিচাপে নেতৃত্ব লোৱা হিচাপে নেতৃত্ব প্ৰদানকাৰী হিচাপে সৰ্বানন্দ সোণোৱালে দায়িত্ব লাভ কৰিব আৰু গুৰুত্ব প্ৰদান কৰিব এই ক্ষেত্ৰত উল্লেখ কৰিব বিচাৰিছো আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো যিটো খবৰ অত্যন্ত চৰ্চিত হৈছে এই মুহূৰ্তত ৰাজনৈতিক প্ৰেক্ষাপটত যে বৰ্তমান সময়ত বিজেপিৰ সাংগঠনিক স্থিতি কিছু বেয়া হৈছে নেকি তৃণমূল পৰ্যায়ৰ কৰ্মীসকল অসন্তুষ্ট হৈছে নেকি বিজেপিৰ ভিতৰচৰাত একাংশই অসন্তুষ্টি প্ৰকাশ কৰিছে নেকি প্ৰবীণ বিজেপিসকল যিসকল জ্যেষ্ঠ বিজেপি বিজেপিৰ সৈতে যিটো সময়ত সংঘাত হৈছিল সেই সংঘাত নিৰসনৰ বাবেও সৰ্বানন্দ সোণোৱাল এগৰাকী গুৰুত্বপূৰ্ণ দায়িত্বত থকা ব্যক্তি হ'ব পাৰে নেকি অনাগত সময়ত এই বিষয়টো চৰ্চালৈ আহিছে উল্লেখ কৰিব বিচাৰিছো অসমৰ ৰাজনীতিত অতি সোনকালে আহি আছে সৰ্বানন্দ সোণোৱাল অতি সোনকালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ এই খবৰ আমি আপোনালোকক জনাইছো এই মুহূৰ্তত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অতি শীঘ্ৰে আহি আছে বিজেপিৰ যিসকল তৃণমূল পৰ্যায়ৰ কৰ্মী সেই তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে সৰ্বানন্দ সোণোৱালক কিয় ভাল পায় সৰ্বানন্দ সোণোৱালৰ ভাৱমূৰ্তি কিয় ভাল পায় উল্লেখ যে বৰ্তমান সময়ত আৰএছএছৰ তৰফৰ পৰা বা আন একাংশই সৰ্বানন্দ সোণোৱালক গুৰুত্ব বেছিকৈ প্ৰদান কৰিবলৈ গৈছে নেকি উল্লেখ যে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অতি শীঘ্ৰে অসমৰ ৰাজনীতিলৈ আকৌ এবাৰ গুৰুত্বপূৰ্ণ দায়িত্বত আহি আছে গুৰুত্বপূৰ্ণ ভূমিকাত আহি আছে 2024 লোকসভা নিৰ্বাচন আৰু 2026 বিধানসভা নিৰ্বাচনত সৰ্বানন্দ সোণোৱালে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বিজেপিৰ হৈ গুৰুত্বপূৰ্ণ ভূমিকা যিহেতু পালন কৰিব সৰ্বানন্দ সোণোৱালে বিৰোধী ৰাজনীতি গুফৰাবলৈ সৰ্বানন্দ সোণোৱালে একমাত্ৰ বিকল্প হ'ব নেকি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে একমাত্ৰ বিকল্প হ'ব নেকি এই প্ৰশ্ন আহিছে উল্লেখ যে যিটো সময়ত বিজেপিৰ সাংগঠনিক ভেটি বেয়া বুলি কোৱা হৈছে যিটো সময়ত বিজেপিৰ প্ৰতি মানুহৰ মোহভংগ ঘটিছে বুলি কোৱা হৈছে যিটো সময়ত 2024ত বিজেপিৰ মিছন 12 প্লাছ ব্যৰ্থ কৰিব বুলি কোৱা হৈছে সেই সময়ছোৱাত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আহিব পাৰে আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে সেই সময়ছোৱাত বিজেপিৰ সাংগঠনিক ভেটি সুদৃঢ় কৰাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ যি ভাৱমূৰ্তি সৰ্বানন্দ সোণোৱালৰ যি ভাৱমূৰ্তি সেই ভাৱমূৰ্তিৰ জৰিয়তে আকৌ ৰাইজৰ মাজলৈ আহি আছে উল্লেখ যে প্ৰথমবাৰৰ বাবে 2016 চনত যেতিয়া সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰি অসমত বিজেপি চৰকাৰ হৈছিল তাৰ পাছত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল হ'ল বৰ্তমান সময়ত আৰু সৰ্বানন্দ সোণোৱালৰ যি গুৰুত্বপূৰ্ণ ভূমিকা 2016 চনত যেনেদৰে ভাৰতীয় জনতা পাৰ্টিয়ে বৃহৎ বিজয় সাব্যস্ত কৰিবলৈ সক্ষম হৈছিল সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত তাৰ পিছত সৰ্বানন্দ সোণোৱালে অসমৰ ৰাজনীতিৰ পৰা আঁতৰি গৈ কেন্দ্ৰীয় ৰাজনীতিত ভাৰতবৰ্ষৰ ৰাজনীতিত অত্যন্ত এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিলে বন্দৰ জাহাজ মন্ত্ৰীগৰাকীয়ে গতিকে এইবাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল যে অসমৰ ৰাজনীতিলৈ উভতি আহিব সেই খবৰটো আমি আপোনালোকক জনাইছোঁ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসমৰ ৰাজনীতিত কি কি দায়িত্ব পালন কৰিব বিজেপিৰ যিসকল তৃণমূল পৰ্যায়ৰ কৰ্মী যিসকল 40 লাখ কাৰ্যকৰ্তাৰ কথা কোৱা হয় সেই 40 লাখ কাৰ্যকৰ্তাৰ বহু কাৰ্যকৰ্তা অসন্তুষ্ট হৈছে নেকি সেই অসন্তুষ্টি দূৰ কৰিবৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমৰ ৰাজনীতিলৈ আহি আছে অসমৰ ৰাজনীতিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক কোনে কোনে বিচাৰে ইয়াক লৈও চৰ্চা হৈছিল সেই চৰ্চাৰ মাজতে একাংশ জ্যেষ্ঠ বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক অসমৰ ৰাজনীতিত থকাটো বিচাৰিছিল, কিন্তু অসমৰ ৰাজনীতিত সক্ৰিয়ভাৱে থাকিবনে নাই সেই সন্দৰ্ভত গম নেপালেও ২০২৪ আৰু ২০২৬ত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। ২০২৬ত বিজেপি যদি নিৰ্বাচনত জয়ী হ'বলৈ হয় তেনেহ'লে একাংশই মন্তব্য কৰিছে, একাংশ জ্যেষ্ঠ বিজেপিয়ে মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালক আমাক লাগিব। এই মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমৰ ৰাজনীতিলৈ আহিব, অসমৰ ৰাজনীতিত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিবলৈ আহিব। ২০২৪ আৰু ২০২৬ত ২০২৪ৰ লোকসভা আৰু ২০২৬ৰ বিধানসভা নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ এই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাৰ পিছত আকৌ এবাৰ ২০২৬ত অসমত বিজেপিৰ চৰকাৰ হ'বনে নাই, ২০২৬ত বিজেপিৰ চৰকাৰ আহিবনে নাই? বিৰোধীয়ে যিটো সময়ত গৌৰৱ গগৈক প্ৰক্ষেপ কৰিছে, সেই সময়ত বিজেপিৰ পৰা পুনৰবাৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপ কৰা হ'ব নেকি? কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কি দায়িত্ব পালন কৰিব? কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক লৈ বিজেপিৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে কি কয়? তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে সৰ্বানন্দ সোণোৱালক বিচাৰে নে নাই? জ্যেষ্ঠ বিজেপিসকলে সৰ্বানন্দ সোণোৱালক বিচাৰে নে নাই? হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল দুয়োগৰাকী মহাৰথী মিলি ২০২৪ আৰু ২০২৬ত বিজেপিৰ জয় জয়কাৰ অসমত কৰিব পাৰিবনে নোৱাৰে এই বিষয়টো চৰ্চালৈ আহিছে। আৰু দুয়োগৰাকী মহাৰথী একলগ হ'ব, আকৌ এবাৰ তীব্ৰ ৰূপত যুঁজ আৰম্ভ হ'ব। ২০২৬ত সৰ্বানন্দ সোণোৱাল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ অশ্বমেধৰ ঘোঁৰা আগুৱাই নিব। গৌৰৱ গগৈ সহিতে যি বিৰোধী নেতৃত্ব আছে, সেই বিৰোধী নেতৃত্ব এই মুহূৰ্তত তীব্ৰ যুঁজ দিব, সেয়া স্পষ্ট হৈ পৰিছে। ইণ্ডিয়া এলায়েন্সেও গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব, সেয়াও স্পষ্ট হৈছে। সেই মুহূৰ্তত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অসম আগমনৰ বিষয়টোক লৈ ইতিমধ্যে চৰ্চা চলি আছে। আৰু এই চৰ্চাৰ মাজতে দেখিবলৈ পোৱা গৈছে যে সৰ্বানন্দ সোণোৱাল অসমলৈ অহাত বহুতেই ভাল পাইছে।